আশংকা কৰাটোৱে সত্য হ'ল। যি ড্ৰাফ্ট ওলাইছে আপোনাৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ, সেই ড্ৰাফ্টত আমি দেখিবলৈ পাইছোঁ যে সেই ড্ৰাফ্টত অসমৰ বিধানসভা সমষ্টিবিলাকৰ ক্ষেত্ৰত অসমৰ খিলঞ্জীয়া মানুহৰ অধিকাৰবিলাক ক্ৰমান্বয়ে হ্ৰাস পাব। আমি দেখিবলৈ পাইছোঁ যে প্ৰথম কথা, এছ চিৰ সমষ্টি এটা বৃদ্ধি কৰা হৈছে, কিন্তু সেই এছ চিৰ সমষ্টিটো বাঙালী হিন্দুসকলৰ এছ টি সমষ্টিৰূপে আচলতে মায়ং সমষ্টিটো বা সেই অঞ্চলটোৰ সমষ্টিটো বৃদ্ধি পাব। দ্বিতীয় বস্তু, আমি যিটো কথা কৈছিলোঁ যে শিৱসাগৰৰ পৰা ৰংঘৰ, তলাতল ঘৰ এইবিলাক আঁতৰাই দিব খোজা হৈছে, আৰু আটাইতকৈ ডাঙৰ কথা যে শিৱসাগৰ বিধানসভা সমষ্টিটো আছিলে আহোমসকলৰ সংখ্যাগৰিষ্ঠ সমষ্টি, সেই আহোমসকলৰ সংখ্যাগৰিষ্ঠ সমষ্টিৰ পৰা তাক আঁতৰাই দিব খোজা হৈছে। তো শিৱসাগৰবাসী ৰাইজৰ ওচৰত মই এই কথা জনাব খোজোঁ যে সকলোৱে এই বিষয়টোক প্ৰতিবাদ কৰা উচিত, কাৰণ ৰংঘৰ, তলাতল ঘৰ যদি নাথাকে তেতিয়া শিৱসাগৰৰ অস্তিত্ব নাই। দ্বিতীয় কথা, আহোমসকলৰ পৰম্পৰাগত এটা সমষ্টি, সেই সমষ্টিটো হ্ৰাস কৰাটো কেতিয়াও কোনো মানুহে নিশ্চয় আহোম মানুহবিলাকে, অসমৰ খিলঞ্জীয়া মানুহবিলাকে নিশ্চয় নিবিচাৰিব। মোক বহুত আহোম মানুহে এই সম্পৰ্কত বিভিন্ন সময়ত লগ ধৰিছে, তেওঁলোকৰ সংগঠনবিলাকে লগ ধৰিছে, সকলোৱে কথা পাতিছে আৰু সকলোৱে স্পষ্টভাৱে কৈছে যে আমি কোনো পদ্ধতিৰে শিৱসাগৰক এনেকৈ আহোম সমষ্টিৰ পৰা আশংকা কৰাটোৱে সত্য হ'ল। যি ড্ৰাফ্ট ওলাইছে আপোনাৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ, সেই ড্ৰাফ্টত আমি দেখিবলৈ পাইছোঁ যে সেই ড্ৰাফ্টত অসমৰ বিধানসভা সমষ্টিবিলাকৰ ক্ষেত্ৰত অসমৰ খিলঞ্জীয়া মানুহৰ অধিকাৰবিলাক ক্ৰমান্বয়ে হ্ৰাস পাব। আমি দেখিবলৈ পাইছোঁ যে প্ৰথম কথা, এছ চিৰ সমষ্টি এটা বৃদ্ধি কৰা হৈছে, কিন্তু সেই এছ চিৰ সমষ্টিটো বাঙালী হিন্দুসকলৰ এছ টি সমষ্টিৰূপে আচলতে মায়ং সমষ্টিটো বা সেই অঞ্চলটোৰ সমষ্টিটো বৃদ্ধি পাব। দ্বিতীয় বস্তু, আমি যিটো কথা কৈছিলোঁ যে শিৱসাগৰৰ পৰা ৰংঘৰ, তলাতল ঘৰ এইবিলাক আঁতৰাই দিব খোজা হৈছে, আৰু আটাইতকৈ ডাঙৰ কথা যে শিৱসাগৰ বিধানসভা সমষ্টিটো আছিলে আহোমসকলৰ সংখ্যাগৰিষ্ঠ সমষ্টি, সেই আহোমসকলৰ সংখ্যাগৰিষ্ঠ সমষ্টিৰ পৰা তাক আঁতৰাই দিব খোজা হৈছে। তো শিৱসাগৰবাসী ৰাইজৰ ওচৰত মই এই কথা জনাব খোজোঁ যে সকলোৱে এই বিষয়টোক প্ৰতিবাদ কৰা উচিত, কাৰণ ৰংঘৰ, তলাতল ঘৰ যদি নাথাকে তেতিয়া শিৱসাগৰৰ অস্তিত্ব নাই। দ্বিতীয় কথা, আহোমসকলৰ পৰম্পৰাগত এটা সমষ্টি, সেই সমষ্টিটো হ্ৰাস কৰাটো কেতিয়াও কোনো মানুহে নিশ্চয় আহোম মানুহবিলাকে, অসমৰ খিলঞ্জীয়া মানুহবিলাকে নিশ্চয় নিবিচাৰিব। মোক বহুত আহোম মানুহে এই সম্পৰ্কত বিভিন্ন সময়ত লগ ধৰিছে, তেওঁলোকৰ সংগঠনবিলাকে লগ ধৰিছে, সকলোৱে কথা পাতিছে আৰু সকলোৱে স্পষ্টভাৱে কৈছে যে আমি কোনো পদ্ধতিৰে শিৱসাগৰক এনেকৈ আহোম সমষ্টিৰ পৰা